মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ ক্লাছ 9ৰ চেপ্টাৰ 3 MCQৰ বিষয়ে আজি আলোচনা কৰিম। অণু আৰু পৰমাণু, আৰু এই PDF খিনি ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত দিয়া থাকিব, তোমালোকে তাৰ পৰা ডাউনলোড কৰি ল'ব পাৰিবা। তো 1 নম্বৰ প্ৰশ্নটো হ'ল যে ল'ৰ লেটিন নাম, অপশ্যন এ ফেৰাম। 2 নম্বৰ এভোগাড্ৰৰ ধ্ৰুৱকৰ মান, অপশ্যন বি 6.022 × 10⁻23। 3 নম্বৰটো হ'ল যে কেলছিয়াম হাইড্ৰক্সাইডৰ সংকেত, অপশ্যন চি। 4 নম্বৰটো হ'ল যে এমনিয়াত নাইট্ৰজেন আৰু হাইড্ৰজেনৰ ভৰৰ অনুপাত, অপশ্যন এ 14:3। 5 নম্বৰ প্ৰশ্নটো হ'ল যে অক্সিজেনৰ পাৰমাণৱিক ভৰ, অপশ্যন বি 16 AMU। 6 নম্বৰ প্ৰশ্নটো হ'ল দ্বিপাৰমাণৱিক অণু এটা হ'ল, অপশ্যন ডি অক্সিজেন। 7 নম্বৰ প্ৰশ্নটো হ'ল যে এক গ্ৰেছ মানে কি, অপশ্যন বি 144টা। 8 নম্বৰ প্ৰশ্নটো হ'ল যে কেলছিয়াম ক্লৰাইডৰ সংকেত গোট ভৰ হ'ল, অপশ্যন চি 111U। 9 নম্বৰ প্ৰশ্নটো হ'ল যে কোনটো আয়নীয় যৌগ, অপশ্যন চি। 10 নম্বৰ প্ৰশ্নটো হ'ল যে পানীৰ আণৱিক ভৰ, অপশ্যন ডি 18U। 11 নম্বৰ প্ৰশ্নটো হ'ল যে পৰমাণু এটা অবিভাজ্য কণা বুলি কোনে অভিহিত কৰিছিল, অপশ্যন এ ডেল্টন। 12 নম্বৰ প্ৰশ্নটো হ'ল যে 10⁹ নেনোমিটাৰ কিমান মিটাৰৰ সমান, 1 মিটাৰৰ সমান, অপশ্যন এ। 13 নম্বৰ প্ৰশ্নটো হ'ল যে বৰণৰ চিহ্নটো হ'ল, অপশ্যন চি বি। 14 নম্বৰ প্ৰশ্নটো হ'ল যে বহু পাৰমাণৱিক আয়ন হ'ল, অপশ্যন এ। 15 নম্বৰ প্ৰশ্নটো হ'ল এটম নামটো কোনে আগবঢ়াইছিল, অপশ্যন বি ডেমক্ৰিটাছে। 16 নম্বৰটো হ'ল সোণৰ চিহ্ন হৈছে AU, অপশ্যন বি। 17 নম্বৰ প্ৰশ্নটো হ'ল যে পৰমাণুবোৰ অবিভাজ্য বুলি কোনে মত আগবঢ়াইছিল, অপশ্যন ডি ডেল্টন। 18 নম্বৰ প্ৰশ্নটো হ'ল যে ক্লৰিনৰ পাৰমাণৱিক ভৰ, অপশ্যন বি 35.5U। 19 নম্বৰ প্ৰশ্নটো হ'ল যে এমনিয়াত নাইট্ৰজেন আৰু হাইড্ৰজেনৰ ভৰৰ অনুপাত, অপশ্যন এ 14:3। 20 নম্বৰ প্ৰশ্নটো হ'ল যে তলৰ কোনটো সৰ্বাধিক সংখ্যক পৰমাণু আছে, অপশ্যন ডি 18 গ্ৰাম CO4। 21 নম্বৰ প্ৰশ্নটো হ'ল যে কাৰ্বন মন অক্সাইডৰ সংকেত হ'ল, অপশ্যন এ CO। 22 নম্বৰ প্ৰশ্নটো ছালফিউৰিক এচিডৰ গ্ৰাম আণৱিক ভৰ, অপশ্যন এ 98 গ্ৰাম। 23 নম্বৰ প্ৰশ্নটো হ'ল যে তলৰ কোনটো 0.5 মল অক্সিজেনৰ ভৰ, অপশ্যন চি 16 গ্ৰাম। 24 নম্বৰ প্ৰশ্নটো হ'ল 6.022 × 10⁻23টা হাইড্ৰজেন অণুৰ মলৰ পৰিমাণ হ'ল, অপশ্যন চি 1 মল। 25 নম্বৰ প্ৰশ্নটো হ'ল যে তলৰ কোনটো মৌল আটাইতকৈ অধিক যোজ্যতা দেখুৱায়, অপশ্যন এ আইৰণ। 26 নম্বৰটো হ'ল, এইটো আচলতে ভুল আছে, যে এইটো হ'ব এলুমিনিয়ামৰ যোজ্যতা, অপশ্যন বি। 27 নম্বৰ প্ৰশ্নটো হ'ল যে তলৰ কোনটো দ্বিমৌলিক যৌগ, অপশ্যন চি। 28 নম্বৰ প্ৰশ্নটো হ'ল যে তলৰ কোনটো কেলছিয়াম ক্লৰাইডৰ গোট ভৰ, অপশ্যন ডি 111U। 29 নম্বৰ প্ৰশ্নটো হ'ল যে 52 গ্ৰাম হিলিয়ামত থকা মলৰ পৰিমাণ হ'ল, অপশ্যন চি 13 মল। 30 নম্বৰ প্ৰশ্নটো হ'ল যে পদাৰ্থৰ নিত্যতাৰ সূত্ৰ কোনে প্ৰতিষ্ঠা কৰিছিল, অপশ্যন বি। 31 নম্বৰ প্ৰশ্নটো হ'ল যে পানীৰ অণুত হাইড্ৰজেন আৰু অক্সিজেন ভৰৰ অনুপাত কিমান, অপশ্যন চি 1:8। 32 নম্বৰ প্ৰশ্নটো হ'ল যে তলৰ কোনটো পৰমাণুৰ একক গঠন, অপশ্যন বি মৌল। 33 নম্বৰ প্ৰশ্নটো হ'ল যে পৰমাণুৰ ভৰ সাধাৰণতে কি এককেৰে প্ৰকাশ কৰা হয়, অপশ্যন চি। 34 নম্বৰ প্ৰশ্নটো হ'ল যে তলৰ কোনটো আণৱিক মৌল, অপশ্যন চি। 35 নম্বৰ প্ৰশ্নটো হ'ল কাৰ্বন ডাই অক্সাইডৰ আণৱিক ভৰ কিমান, অপশ্যন চি 44U। 36 নম্বৰ প্ৰশ্নটো হ'ল যে তলৰ কোনটো বহু পাৰমাণৱিক আয়ন, অপশ্যন চি। 38 নম্বৰ প্ৰশ্নটো হ'ল যে ছ'ডিয়াম ক্লৰাইডৰ সংকেতৰ ভৰ কিমান, অপশ্যন এ 58.5U। হাইড্ৰজেন পাৰ অক্সাইডৰ সঠিক সংকেতটো কি, অপশ্যন চি